আপুনি এজন ইউটিউবাৰ হ'বলৈ বিচাৰে নেকি বা এটা ইউটিউব চেনেল নতুনকৈ খুলিবলৈ বিচাৰে নেকি? নমস্কাৰ, টিপছ অফ মিডুললৈ স্বাগতম জনাইছোঁ। এই কথাখিনি মই আপোনাক ক'বলৈ আহিছোঁ। যিসকলে মোৰ ভিডিঅ'বোৰ আপোনালোকে চাই আছে, আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে বেল আইকনটো। আৰু এটা কথা এইখিনিতে মই কৈ থওঁ, মই প্ৰতি দেওবাৰে ৰাতি 8টা বজাত লাইভ আহিবলৈ যত্ন কৰিম। মই নজনা কথাবোৰ আপোনালোকৰ পৰা শিকিম আৰু মই জনাবোৰ আপোনালোকক শিকাম। আৰু লগতে চেনেল চেকিং কৰিম, কাৰ চেনেলবোৰ কেনেকুৱা হৈ আছে আৰু কেনেকুৱা কৰিলে ভাল হয়, এই কথাখিনি মই আপোনালোকক জনাম। এতিয়া মই ক'বলৈ আহিছোঁ, আপুনি এজন নতুন ইউটিউবাৰ হ'বলৈ যত্ন কৰে নেকি বা নতুনকৈ এটা ইউটিউব চেনেল খুলিবলৈ যত্ন কৰিছে নেকি? যদি কৰিছে, আপুনি কি টপিকৰ ওপৰত কৰিব? আজিকালি এটা চেনেল এটা টপিকৰ ওপৰতে হয়। আগতে এনেকুৱা আছিলে, আপুনি যিকোনো এটা ভিডিঅ' দি দিলেই চলি যায়। ইউটিউবত যিকোনো কণ্টেণ্ট দি দিয়ক, আপুনি যিকোনো টপিকৰ ওপৰত আপুনি কণ্টেণ্ট দি দিয়ক, চলি যাব। কিন্তু আজিকালি কম্পিটিশ্যন বহুত বাঢ়ি গ'ল ইউটিউবত। আৰু কম্পিটিশ্যন বাঢ়ি যোৱাৰ কাৰণে হৈছে কি, আপুনি এটা টপিকৰ ওপৰত, অনলি এটা টপিকৰ ওপৰতে আপুনি কাম কৰিব লাগিব আৰু তেতিয়াহে আপুনি ছাকচেছ হ'ব। কাৰণ সেই চেনেলটোত সেই টপিকটো ভাল পোৱা মানুহখিনিহে আহিব। আপুনি ভাবি নল'ব যে মই 5টা টপিক তাত বোলে ইনক্লুড কৰিম আৰু 5টা টপিকৰ ওপৰত মই ভিডিঅ' বনাম। আপুনি ছাকচেছ হ'বলৈ কষ্ট আছে। গতিকে এটা টপিকৰ ওপৰত আমি কাম কৰিব লাগিব। আৰু এটা টপিক, সেই টপিকটো আপুনি কেনেকৈ নিৰ্বাচন কৰিব, কি টপিক ল'ব আপুনি চেনেলটোৰ কাৰণে, গুৰুত্বপূৰ্ণ কথা। এই টপিকটো নিৰ্বাচন কৰিবলৈ যাওঁতে এনেকুৱা এটা টপিক হ'ব লাগিব, যিটো টপিক মানুহে চাবলৈ ভাল পাব, অৰ্থাৎ জানিবলৈ ইচ্ছুক হৈ থাকে। এনেকুৱা এটা টপিক আপুনি নিৰ্বাচন কৰি উলিয়াব লাগিব। কি টপিক চুজ কৰিব, এইটো আপুনি নিজে গম পাব। আপুনি নিজক সুধিব যে মই কি টপিকৰ ওপৰত ইণ্টাৰেষ্টেড। আপুনি যিটো টপিকৰ ওপৰত ইণ্টাৰেষ্টেড হয়, সেই টপিকটোৰ ওপৰত আপুনি ভিডিঅ' বনাব লাগিব। আপুনি যে আমুকটো বিষয়ৰ ওপৰত মই ইণ্টাৰেষ্টেড বা আপুনি এক্সপাৰ্ট বা পাৰ্গত, আপুনি পাৰ্গত হ'ব নালাগে ইউটিউবত ভিডিঅ' বনাবলৈ। কিন্তু আপোনাৰ সেই বিষয়টোৰ ওপৰত যদি ইণ্টাৰেষ্ট থাকে, আপুনি এনকুৱাৰী কৰি উলিয়াই ল'ব সেই তথ্যবোৰ। ছাপ'জ আপুনি নাচি ভাল পায়, আপুনি নাচিব পাৰে। আপুনি নাচ জানে, ক'ৰবাত শিকিছে বা আপুনি আমাৰ ট্ৰেডিশ্যনেল কিছুমান নাচ আছে, ফক ডান্স আছে, সেইবোৰ আপুনি নাচি দেখাব পাৰে, ৰাইজে ভাল পাব। অকল ডান্সৰে কৰিব। হয়তো আপুনি ৰেচিপি ভাল পায়, আপুনি ৰেচিপিৰ ওপৰত কৰক। বা আপুনি ফুটবল খেলি ভাল পায়, ফুটবলৰ টিপছ দিয়ক, কেনেধৰণে ফুটবল খেলিব পাৰি, কি কৰিলে কেনেকুৱা হ'ব, এনেকুৱা অজস্ৰ টপিক আছে। কিন্তু আপুনি এনেকুৱা নকৰিব আনক দেখি, আনৰ ভিডিঅ' দেখি যে এইটো বৰ ধুনীয়া টপিকচোন, ইমান ভিউজ আহে, তেওঁৰ ইমান ছাবস্ক্ৰাইবাৰ আছে, বহুত আৰ্ণ কৰে টকা এইটোৰ পৰা। তেনেকুৱা ধৰণৰ টপিক আপুনি বিচাৰি নল'ব। কাৰণ সেই বিষয়টোৰ ওপৰত যদি আপোনাৰ জ্ঞান নাথাকে, আপুনি বেছি দিনলৈ ভিডিঅ' বনাই যাব নোৱাৰিব, আপোনাৰ কণ্টেণ্ট নাইকিয়া হৈ যাব এটা সময়ত। গতিকে আপুনি সেই বিষয়টোৰ ওপৰতহে আপুনি ভিডিঅ' বনাওক, যিটো বিষয়ৰ ওপৰত আপোনাৰ ইণ্টাৰেষ্ট আছে। আপুনি গোটেই সমুদায় কথা আপুনি গম পাব নালাগে সেইটো বিষয়ৰ ওপৰত। আপোনাৰ যদি সেই বিষয়টোৰ ওপৰত ইণ্টাৰেষ্ট আছে, আপুনি যেনেকৈ নহওক খুচৰি আপুনি সেইখিনি কথা জানিবলৈ যত্ন কৰিব আৰু ৰাইজক জনাবলৈ যত্ন কৰিব ভিডিঅ' বনাই। গতিকে আপোনাৰ ইণ্টাৰেষ্ট থকা বিষয়টো আপুনি বাছি লওক আপোনাৰ ইউটিউবৰ ভিডিঅ'বোৰ বনাবলৈ। আৰু এতিয়া চেনেল নেম কি হ'ব? নতুন এটা ইউটিউব চেনেল খুলিবলৈ চেনেল নেমটো আপুনি কি দিব? এটা কথা মনত ৰাখিব, চেনেল নেমটো সদায় 1-2টা ৱৰ্ডৰ ভিতৰত হ'ব লাগে। খুব বেছিটো বেছি 3টা ৱৰ্ডৰ ভিতৰত হ'ব লাগে। পাৰিলেতো আপুনি এটা ৱৰ্ডৰ ভিতৰতে ৰাখক, নহ'লে 2টা, নহ'লে 3টা, তাতকৈ আৰু বেছি দীঘলীয়া নকৰিব। যিমান চুটি হ'ব, মানুহৰ মুখে মুখে সিমান চেনেলটোৰ নামটো থাকিব। ছাপ'জ মই এইটো চেনেলৰ নাম ৰাখিছোঁ টিপছ অফ মিডুল। অফটো কাটি দিলে মাত্ৰ 2টা, টিপছ মিডুল হ'ল, কিন্তু 3টা ৱৰ্ড আছে বাৰু, টিপছ অফ মিডুল। এনেকুৱা ধৰণৰ চুটি হ'ব লাগে নামটো। মোৰতো 3টাই লাগিলে, কিন্তু পাৰিলে ইয়াতকৈ চুটি কৰক। মানুহৰ মুখে মুখে অহা শব্দ হ'ব লাগে, খুব সহজ শব্দ হ'ব লাগে পাৰিলে। তেতিয়া হয় কি, কথা পাতোতে আমুক চেনেলটো চালিনে, এনেকুৱা ধৰণৰ কথাৰে ইজনে ইজনৰ পৰা বিয়পি যায় কথাবোৰ। গতিকে এই চেনেলটোৰ নাম সদায় চুটি হ'ব লাগে। আৰু চেনেলটোৰ নাম আপোনাৰ আৰু বেলেগ চেনেল থাকিব নালাগে। আপুনি যিটো নাম চুজ কৰিব, সেই নামটোৰ লগত মিলা আৰু বেলেগ চেনেল থাকিব নালাগে, একে নামৰ চেনেল থাকিব নালাগে। এইটো কেনেকৈ চাব পাৰি, এইটো এটা মই বেলেগ ভিডিঅ' বনাই আপোনালোকক জনাম পিছত। একেটা নামতে 2-3টা 4টা চেনেল হ'ব নালাগে। আপোনাৰ যিটো চেনেল নেম হ'ব, সেইটো ইউনিক হ'ব লাগিব, এটাই হ'ব লাগিব ইউটিউবত, আৰু বেলেগৰ চেনেল নাই। এইটো কেনেকৈ চাব লাগে বেলেগ এটা ভিডিঅ' বনাম। গতিকে এনেকুৱা এটা আপুনি নাম চইচ কৰিব, যিটো চইচ আপোনাৰ অনলি এপিচে হ'ব ইউটিউবত। কথাটো গম পাইছেনে?
তাৰ পিছত আপুনি কোৱা টপিক নিৰ্বাচন কৰি নলব যেটো টপিকত খৰচ আহে যেনেকৈ ট্ৰেভেল ব্লগিং থাকে ধৰক এতিয়া ট্ৰেভেল ব্লগিঙত আপুনি ফুৰিবলৈ যাবই লাগিব ভাল ভাল ঠাই দেখাব লাগিব ট্ৰেভেলিং কৰিব আপুনি ট্ৰেভেলিং কৰিলেতো আপুনি হয়তো এয়াৰপ্লেনত যাব লাগিব হয়তো ট্ৰেইনত যাব লাগিব হয়তো আপুনি গাড়ী এখন লৈ যাব লাগিব হয়তো বাইকত যাব লাগিব মানে ধুনীয়া ধুনীয়া ঠাইত আপুনি যাব লাগিব দেখাব লাগিব আপোনাৰ থকা খৰচ আছে খোৱা খৰচ আছে সেই ঠাইবোৰত হয়তো এন্ট্ৰি ফিজ আহিব পাৰে এনেকুৱা ধৰণৰ কথা আহি পৰে গতিকে আপোনাৰ যদি প্ৰথমতে ইউটিউব চেনেলটো খুলোতে যদি খৰচ বাঢ়ি যায় হয়তো আপুনি চলাবলৈ অসুবিধা হ'ব যদি আপোনাৰ ইউটিউবৰ পৰা আৰ্নিং হৈ যায় তেতিয়া আপোনাৰ অসুবিধা নহয় তেতিয়া আপুনি খৰচ কৰিব পাৰিব কিন্তু যিসকলৰ আৰ্থিকভাৱে সামৰ্থ্য আছে তেওঁলোকে কৰিব পাৰে আৰু ট্ৰেভেল ব্লগিংবোৰ ভাল চলে ভাল ভাল ঠাই চাবলৈ মানুহে যত্ন কৰে মই বহুত চাওঁ দিয়া ট্ৰেভেল ব্লগিং মোৰ চাই ভাল লাগে সেই ঠাইবোৰ গতিকে মই কৈছোঁ যিসকলৰ আৰ্থিকভাৱে সচ্ছল তেওঁলোকে পাৰিব আপোনালোকে কৰক যিসকলৰ আৰ্থিকভাৱে সচ্ছল নহয় তেওঁলোকে তেনেকুৱা ধৰণৰ টপিক বিচাৰি নলিয়াব ডেইলি ব্লগিং কৰিব পাৰে বা এনেকুৱা ধৰণৰ ব্লগিং ইয়াতো আমাৰ কৰিব পাৰে সৰু সুৰা পাৰ্ক দেখাব পাৰে আপুনি খেতি পথাৰলৈ গৈছে আপুনি মাছ ধৰা পদ্ধতি দেখাব পাৰে এনেকুৱা অজস্ৰ টপিক আছে কি টপিকৰ ওপৰত কৰি আপুনি ঘৰৰ পৰাও আপুনি ব্লগিং কৰিব পাৰে গতিকে মই ক'ব বিচাৰিছোঁ যে এনেকুৱা ধৰণৰ টপিক বিচাৰি নল'ব যিটো টপিকৰ দ্বাৰা আপোনাৰ খৰচ বাঢ়ি গুচি যায় গতিকে এইগিটা টপিকৰ ওপৰত আপুনি গুৰুত্ব দি আপোনাৰ চেনেলটো খুলিব আপুনি সাকসেস হ'ব এই কথাকিটা আপুনি মনত ৰাখিব যদি আপুনি নতুনকৈ ইউটিউব চেনেল খুলিবলৈ বিচাৰিছে যদি মোৰ এনেকুৱা ধৰণৰ কথাবোৰ আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কমেন্ট শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো আৰু ডেসক্ৰিপচনত ফেসবুক আৰু ইনষ্টাগ্ৰামৰ লিংক দিয়া আছে আপোনালোকে তাত গৈ ফলো কৰি ৰাখিব মোক তাতো মই বিভিন্ন ধৰণৰ আপডেট দি থাকো তেনেহ'লে আজিলৈ সামৰিছো অন্যটা দিনত অন্যটা টিপছ লৈ মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ আজিলৈ ধন্যবাদ